দায়িত্ব লৈয়ে 31ৰ নিশাৰ ৰাজপথত তৎপৰ আৰক্ষী আয়ুক্ত সুৰাপাইৰ বিৰুদ্ধে নৱনিযুক্ত আৰক্ষী আয়ুক্ত দীপক কুমাৰৰ অভিযান গুৱাহাটীৰ আৰক্ষী আয়ুক্ত প্ৰদীপ খালৈয়ে অৱসৰ গ্ৰহণ কৰাৰ পিছত 31 ডিচেম্বৰৰ দিনা আৰক্ষী আয়ুক্তৰূপে দায়িত্ব লৈ নিশা তৎপৰ হৈ পৰিল দীপক কুমাৰ। প্ৰচণ্ড শীতত ওৰে নিশা গুৱাহাটীৰ বিভিন্ন প্ৰান্তত সুৰাপাই চালকৰ বিৰুদ্ধে নিজেই অভিযানত নামিল আৰক্ষী আয়ুক্ত। যান বাহন আইন উলংঘাকাৰীক জৰিমনা বিহাই নহয়, অসচেতন হৈ গাড়ী চলোৱা চালকৰ মাজত সচেতনতা বৃদ্ধিৰ নিজেই চেষ্টা কৰিলে নৱনিযুক্ত আৰক্ষী আয়ুক্ত দীপক কুমাৰে। দীপক কুমাৰৰ বিশ্বাস, সচেতনতাইহে মানুহক দুৰ্ঘটনাৰ পৰা ৰোধ কৰিব পাৰিব। য'ত য'ত চেকিং আছে তাত তাত চাই আছোঁ, মানুহটো ডিটেইল কৰি দিলে চেকিঙত কাম নহ'ব, তাক গৈ বুজাব লাগিব কি কি কাম কৰিব লাগে, চাব লাগে কি যি বুজাইছে সেইটো কাম কৰি আছে কি নে কৰি আছে। মহানগৰীৰ 40টাকৈ স্থানত 31ৰ নিশা অভিযান চলালে আৰক্ষীৰ বৃহৎ দলে। 417 সুৰাপাই চালকক ধৰা পেলালে আৰক্ষীয়ে। বিগত 15 দিনত 8 শতাধিক সুৰাপাই চালকক ধৰা পেলাইছে আৰক্ষীয়ে। অলপ ড্ৰিংক কৰিছোঁ, মানে আপোনাৰ সামথিং লাইট ড্ৰিংক, আজি নিয়ৰ বুলি কৰিছোঁ। যিসকলে মদ্যপান কৰি আছে তেওঁলোকক ডিটেক্ট কৰাৰ কাৰণে আমাৰ এই অভিযান চলি আছে আৰু চলি থাকিব। ইটানগৰ এলেকাত প্ৰায় 20জনমানৰ মানে ডিটেক্ট হৈছে এতিয়ালৈকে। হাতগাঁও, নাৰেঙী, চানমাৰী এইবিলাকত আমাৰ চলি আছে। যান বাহন আইন উলংঘা কৰা সুৰাপাই চালকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা যান বাহন আৰক্ষীৰ। ওৰে নিশা গুৱাহাটীৰ 40টাকৈ স্থানত এইদৰে অভিযানত নমা দেখা গ'ল DCP অমনজিৎ কৌৰক। বহু সুৰাপাই চালকৰ লাইচেন্সো জব্দ কৰিলে আৰক্ষীয়ে। আমাৰ অলমষ্ট 40 লোকেশ্যনত আমি যিটো আছে চেকিং কৰি আছোঁ, আৰু চব ঠাই যিমান মানুহ যিটো আছে ড্ৰাংক কণ্ডিশ্যনত পোৱা হৈছে তাৰ এগেইনষ্টত আমি ষ্ট্ৰিক্ট একশ্যন লৈছোঁ। আমি যিমান মানুহ ড্ৰাংক ড্ৰাইভিং কৰা পাইছোঁ আমি তাৰ এগেইনষ্টত আমি তেখেতক প্ৰচিকিউট কৰিছোঁ। আমি ড্ৰাইভিং লাইচেন্স ইজ কৰা হৈছে আৰু আমাৰ যিমান লফুল একশ্যন ল'বলগীয়া আছে সেইটো মই লৈ আছোঁ। অৱশ্যে আৰক্ষীৰ এই অভিযানৰ বাবে 31ৰ নিশা সংঘটিত নহ'ল দুৰ্ঘটনা। ব্যুৰো ৰিপৰ্ট, DY365.